Hello everyone, আজি মই আপোনালোকক 150 rupeesৰ কালেকশন দেখুৱাব ওলাইছো ষ্টক ক্লিয়াৰেন্সৰ অফাৰ থাকিব ভিডিওটোত যিমানখিনি কালেকশন দেখুৱাম সকলোবোৰ আপোনালোকে 150 rupeesত পাব আৰু ভিডিওটোত দেখুৱা কালেকশনবোৰৰ ভিতৰত যিকোনো দুটা কালেকশন ল'ব লাগিব টোটাল 300 পৰিব দুটাত 150 কয় যেটো ভাল লাগে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব প্ৰথমে এই কালেকশনটো দেখুৱাইছো মৰম লগা এটা দুগদুগি গ্ৰীণ কালাৰত আছে ফ্ৰন্ট আৰু বেক সাইড দেখুৱাই দিছো এজো থাকিব ইয়াৰিংজৰ মটৰমনি চেইনত থাকিব কালাৰ অপচন আপোনালোকে দেখিছে গ্ৰীণ আৰু এটো আহিব ডাৰ্ক ব্লু কালাৰত চেইনডালস 26 ইঞ্চ থাকিব যেটো ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব খুবেই মৰম লগা কালেকশন সকলোবোৰে মই বেক সাইডটো দেখুৱাই দিছো এটো ডিজাইনৰটো যেটো কালাৰ আছে হেটোৰ বেক সাইডটো দেখুৱাইছো প্ৰাইস হিচাপত খুব ভাল কোৱালিটিৰ পাব আৰু এটো এটা ডিজাইন চাওক এটো আহিব সীতাহাৰ এডাল যি সকলে কম ৰেঞ্জৰ ভিতৰ সীতাহাৰ বিচাৰি আছিল তেওঁলোকে এই অফাৰটো লৈ ল'ব পাৰে দিহল থাকিব ধুনিয়া এডাল সীতাহাৰ মাত্ৰ 150 rupeesৰ সীতাহাৰ ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব এই অফাৰটো কিছু দিনৰ কাৰণেহে পিছত আকৌ 150 rupeesত নাপাব আপোনালোকে ষ্টক ক্লিয়াৰেন্সৰ কাৰণে দিয়া গৈছে এয়া চাওক লেমিনেশন কৰি থোৱা শাখা পলা হয় খুবেই ধুনিয়া ৰেড কালাৰত আছে আৰু এটো অনলি 2.6 সকলেহে বুকিং কৰিব নেক্সট দেখুৱাইছো এজোৰ গোল্ডেন খাৰু হয় সাইজ 24 আৰু 26 সকলে বুকিং কৰিব পাৰিব নেক্সট এজোৰ দেখুৱাইছো হোৱাইট কালাৰৰ ওপৰত গোল্ডেন কাম কৰা আছে ডিজাইনটো ওপৰ লেমিনেশন কৰা আছে 2.6 সকলে বুকিং কৰিব পলা হয় খুব মৰম লগা নেক্সট আৰু এটা দেখুৱাইছো সিম্পল মৰম লগা দুগদুগি হয় স্মল সাইজত আছে আৰু টাৰ্চেলত থাকিব এডজাস্ট কৰি পিন্ধিব পাৰিব খুবেই মৰম লগা ডিজাইনটো চাওক মই একদম ওচৰৰ পৰা দেখুৱাইছো ইয়াৰিংজৰ থাকিব তিনি হিলা পাতৰ তলত দুগদুগিটো এনেকে টাৰ্চেলটো থাকিব যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব অনলি 150 rupeesত মৰম লগা এটা কালেকশন পাই আছে স্ক্ৰিনশ্বট লৈ ল'ব যদি ৰেটটো ভাল লাগে ৰেটটো স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰ কালাৰ অপচন আছে কালাৰ অপচন কিটা দেখুৱাইছো এটো আহিব ব্ল্যাক কালাৰত টাৰ্চেলত থাকিব এডজাস্ট কৰি পিন্ধিব পৰা সুবিধা আছে গুটেবোৰ ইয়াৰিংজৰ থাকিব এইজোৰ ব্ল্যাক কালাৰটো ভাল লাগিলে ব্ল্যাক কালাৰটো স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট দেখুৱাইছো এটো ব্লু আৰু ফিৰোজা কম্বিনেশনত আছে খুবেই মৰম লগা ইয়াৰিংজৰ আৰু লকেটটো কমপ্লিট ফিৰোজা কালাৰত আছে আৰু টাৰ্চেলডাল থাকিব ব্লু আৰু ফিৰোজা কম্বিনেশনত জাস্ট ওয়াও কালেকশন হয় যদি ভাল লাগে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব গুটেবোৰ 150 rupees নেক্সট দেখুৱাইছো এটা খেৱালি ফুল ডিজাইনৰ লকেট হয় আৰু টাৰ্চেলত থাকিব এডজাস্ট কৰি পিন্ধিব পাৰিব লকেটটো খুব মৰম লগা হয় মই একদম ওচৰৰ পৰা দেখুৱাম আপোনালোকক এ চাও বহুতে মৰম লগা সাইন কৰি থকা কালেকশন হয় ইয়াৰিংস আছে ইয়াৰিংজৰ এনেকে টপত থাকিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট আৰু কালেকশনটো দেখুৱাইছো এটো বৰ ধুনিয়া এটা পাত ডিজাইনত আছে যদি আপোনালোকৰ এটো ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব ৰেড কালাৰটো আৰু ইয়াৰে কালাৰ অপচন আছে কালাৰ অপচনটো আপোনালোকে ৰেড আৰু ব্ল্যাক কম্বিনেশনত পাব এটো কমপ্লিট ৰেডত থাকিব ৰেড আৰু ব্ল্যাক কম্বিনেশনটো দেখুৱাইছো টাৰ্চেলডাল ৰেড আৰু ব্ল্যাকত থাকিব ডিজাইনটো চাই লওক সিম্পলত বহুত মৰম লগা কালেকশন হয় যিকোনো মেখলা চাদৰৰ লগত পিন্ধিলে ভাল লাগিব ইয়াৰিংজৰ এনেকে টপত থাকিব যদি এই কালেকশনটো আপোনালোকৰ ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব গুটেবোৰ 150 rupeesৰ হয় যিকোনো দুটা ল'ব লাগিব নেক্সট আৰু দেখুৱাইছো এটা জুনবিৰি মিডিয়াম সাইজৰ জুনবিৰি হয় যিসকলে বিহু নাচি ভাল পায় তেওঁলোকে এই কালেকশনটো লৈ ল'ব পাৰে আৰু ইয়াৰে প্ৰাইসটো হিচাপত আপোনালোকক কৈছো কোৱালিটি খুব ভাল পাব বেক সাইডটো দেখুৱাই লৈছো আপোনালোকে এ চাওক ডিজাইনটো বহুত মৰম লগা হয় ফ্ৰন্ট আৰু বেক সাইডটো আপোনালোকে চাই ল'ব পাৰে খুব ধুনিয়া হয় অল অসম আপোনালোকৰ ডেলিভাৰী হৈ যাব অসমৰ ভিতৰত হলে আপোনালোকে 50 rupees shipping পে কৰিলে হ'ব আৰু অসমৰ বাহিৰত আপোনালোকে shipping extra পে কৰিব লাগিব আৰু এইটো আপোনালোকক সকলোৱে বিচাৰি থকা এটা কালেকশন আজি অনলি 150 rupeesত পাই আছে খুবেই ধুনিয়া ইয়াৰিংজৰ টপত থাকিব বেক সাইডে টাৰ্চেলত আছে এডজাস্ট কৰি পিন্ধিব পাৰিব আৰু বহুতৰ ডিমান্ড থাকে মাজতে বহুত দিন হল অনা নাছিলো এতিয়া আনিছো আপোনালোকক যদি লগা আছে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব আৰু ইয়াৰ মাজতে জনাই দিও এবিলাক হৈছে এটা ইমিটেশনৰ প্ৰিমিয়াম কোৱালিটিৰ কালেকশন কাৰণ বহুতে খুদে এইটো কপাৰ নেকি কাৰণ এইটো কপাৰ নহয় আৰু এইটো প্ৰাইজত আপোনালোকক কপাৰত কোনেও দিব কাৰণে সম্ভৱ নহয় সেই কাৰণে এইটো এটা ইমিটেশনৰ কালেকশন কিন্তু কোৱালিটি খুব ভাল পাব প্ৰাইসৰ হিচাপত আপোনালোকে এটা ভাল কোৱালিটি পাব আৰু এটা ডিজাইন দেখুৱাইছো ব্ল্যাক কালাৰৰ খেৱালি ফুলৰ ডিজাইন খুব মৰম লগা কালেকশন ইয়াৰিংজো এনেকে টপত আছে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব নেক্সট দেখুৱাইছো মাল্টি কালাৰৰ এটা গলপটা আৰু এটা সময়ত বহুত বেছি বিচাৰা এটা কালেকশন মাল্টি কালাৰটো সকলোৰে লগত মেচিং হৈ যায় দামটো বহুত আছিল বৰ্তমান আপোনালোকে আজি অফাৰ প্ৰাইজত ষ্টক ক্লিয়াৰেন্সৰ অফাৰৰ কাৰণে আপোনালোকে অনলি 150 rupeesত পাই আছে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰি ল'ব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব মাল্টি কালাৰত আছে
নেক্সট আপোনালোকক আৰু এটা কালেকশ্যন দেখুৱাম ব্লু আৰু ফিৰোজা কম্বিনেশ্যনৰ গল্পতা হয় বহুত ধুনীয়া আচলতে এইটো ডাৰ্ক ব্লু কালাৰ ব্লেক কালাৰত আছে মেচিং হৈ যাব এইটো কম্বিনেশ্যন বহুতে বিচাৰি থাকে এতিয়া আপোনালোকক লগা আছিলে যদি স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 150 ৰুপিছত পাই আছে যিকোনো দুটা কালেকশ্যন আপোনালোকে আজি ল'ব পাৰিব অনলি 150 ৰুপিছৰ কালেকশ্যন হয় স্ক্ৰীনশ্বট ল'ব লটকনটো ব্লেক কালাৰত আছে সৰি মোৰ এইটো ব্লু আৰু নেক্সট দেখুৱাইছোঁ এটা স্মল চাইজৰ জোনবিৰি ষ্টনৰ কাম কৰা আছে আৰু মটৰমণি চেইনত থাকিব 26 ইঞ্চ দীঘল থাকিব যদি ভাল লাগে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব মৰম লগা এটা জোনবিৰি আৰু পিংক ষ্টনৰ কাম কৰা আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট আৰু এটা জোনবিৰি দেখুৱাইছোঁ এইটো স্মল চাইজত আছে মটৰমণি চেইনত থাকিব ইয়েৰিংযোৰ টপত থাকিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব গল্ডেনৰ মাজত ৰেড মিনা কৰা আছে এইটো আপোনালোকৰ ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট দেখুৱাইছোঁ এটা খেৱালি ফুল যিটো ৰেড আৰু হোৱাইট কম্বিনেশ্যনত আছে টাৰ্চেলডাল কমপ্লিট ৰেডত থাকিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ সকলোবোৰ 150 হয় যিকোনো দুটা ল'ব পাৰিব প্ৰাইচবিলাক 150 কৈ পৰিব নেক্সট দেখুৱাইছোঁ কমপ্লিট ৰেড কালাৰত থকা খেৱালি ফুল ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 150 ৰুপিছত এই ধুনীয়া কালেকশ্যন পাই আছে এই ছেটটো আহিব ব্লু কালাৰ এইটো কমপ্লিট ব্লুত থাকিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট দেখুৱাব ওলাইছোঁ গল্পতা এইডাল গল্পতা থাকিব ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত থাকিব ইয়েৰিংযোৰ টপতে থাকিব ধুনীয়া ষ্টাৰ ডিজাইনৰ তলত এটা লটাছ ডিজাইন আছে ইয়েৰিংযোৰো তেনেকুৱাই হয় বেক চাইডে টাৰ্চেল লাগিব এডজাষ্ট কৰি পিন্ধিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 150 ৰুপিজ বেক চাইডৰ এইডাল টাৰ্চেল থাকিব আৰু এডাল দেখুৱাইছোঁ ব্লু আৰু ফিৰোজা কম্বিনেশ্যনৰ বাটাৰফ্লাই ডিজাইনৰ গল্পতা আৰু এইটো বহুতে বিচাৰি আছিলে আৰু ষ্টক শেষৰ কাৰণে আপোনালোকক 150 ৰুপিছত দিয়া আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ এইটো খুবেই মৰম লগা কালেকশ্যন আৰু খুব মৰম লগা এটা মটৰমণি চিনত আছে লকেটটো চাওক এনেকৈ ময়ূৰৰ ডিজাইন কৰা আছে ইয়েৰিংযোৰো তেনেকৈ ময়ূৰৰ হাফ ময়ূৰৰ ডিজাইনত বনোৱা হৈছে এইটো ভাল লাগিলে আপোনাৰ স্ক্ৰীনশ্বট লৈ ল'ব বেক চাইডেও অকণমান দীঘল আছে সেইখিনিও দেখুৱাই দিলোঁ এইটো যদি ভাল লাগে আপোনালোকৰ এইটো স্ক্ৰীনশ্বট লৈ ল'ব আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ